है ये शिव भगवान का। আপোনালোকে কেনে আছেন? আশা কৰোঁ ভালে থাকিব। যিটো মানে থেপালাগুৰি মেলা প্ৰতি বছৰে কৰি আহিছে, এইবছৰ এইবাৰো কৰিছে থেপালাগুৰি মেলা। যিটো কোভিডৰ বেয়া পৰিস্থিতিৰ কাৰণে দুবছৰটো আমি থেপালাগুৰিত মেলা যাব পৰা নাই, কিন্তু এইবাৰ মানে বহুত ভালকৈ কৰিছে। কিন্তু আমি যাম তাতে, মানে হজাই জিলাৰ অন্তৰ্গত সেইখন মেলা হয় থেপালাগুৰি, বহুত মানে পৰিচিত মেলা। আমি তাত গৈ পেলাই আমি বস্তুখিনি গোটেই বস্তু দেখুৱাম আৰু তেতিয়া ভিডিঅ'খন যদি আপুনি আমাৰ চেনেলৰ নতুন যদি হয় আপুনি ছাবস্ক্ৰাইব শ্বেয়াৰ নিশ্চয় কৰিব। কষ্ট আমি কৰি আছোঁ যাতে ওপৰত যায় কি নাযায়, তথাপি আপোনাৰ আশীৰ্বাদ নিশ্চয় লাগিব। যিহেতু আমি ভিডিঅ'খন বনাই আছোঁ, মই এতিয়া দোকানৰ পৰা ভিডিঅ'খন আৰম্ভ কৰিছোঁ। আমি কণ্টেক্টৰ পিছত ইয়াৰ পৰা দোকানৰ পৰা ওলাই যাম আৰু যিহেতু আপোনাৰ মানে যিহেতু আনন্দিত সুশ্ৰী আনন্দিত কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। তেতিয়ালৈকে আমি ভিডিঅ'টো চাই যাম। বাই। Few moments later. Yeah.
सुबह आने से कितना भीड़ होगा यहाँ पे, अभी तक कितना भीड़ है। इतना बड़ा